Hello and welcome to Assam PSC. আজি আমি ডিসকাস কৰিবলৈ ওলাইছো আমাৰ APSC CCE 2023 প্ৰিলিমছৰ কোৱেশ্চন পেপাৰ ঠিক আছে আৰু এই সিৰিজটোত আমি আমাৰ যিমানখিনি APSC ৰ এক্সাম হৈছে সেইখিনি সকলো কোৱেশ্চন 100 কোৱেশ্চন পাৰ্ট হিচাপত কি কৰিম আমি ডিসকাস কৰিম ঠিক আছে আপোনালোকে আমাৰ এই সিৰিজটোৰ পৰা আপোনালোকে যেটো আমি PYQ এনালাইসিস হেতু চাই গম পাব পাৰে যে APSC ত কেনেকুৱা টাইপৰ কোৱেশ্চন আহিব পাৰে ঠিক আছে for any kind of competitive exam যদি আমি চাও সবতকে বেছি ইম্পৰ্টেন্ট হয় আপোনাৰ সিলেবাস ঠিক আছে সিলেবাস ইজ ভেৰি ইম্পৰ্টেন্ট আৰু সিলেবাসৰ পিছত আপোনাৰ সবতকে বেছি ইম্পৰ্টেন্ট হয় PYQs তো সেই PYQs ৰ পৰা আমি গম পাম যে what is the actual level of this exam ঠিক আছে আৰু ইয়াত আমি কি কৰিম আমি কিমান ডেপথত আৰু কিমান কোনটো সাবজেক্টৰ পৰা কি কোৱেশ্চন আহিছে সেইখিনি আমি পাৰ্ট হিচাপত ডিসকাস কৰিম আৰু আজি আমি লৈ আহিছো পাৰ্ট 1 ঠিক আছে যত আমি ট্ৰাই কৰিম ম্যাক্সিমাম কোৱেশ্চন ডিসকাস কৰিবৰ কাৰণে আৰু এই APSC প্ৰিলিমছ 2023 ঠিক আছে এটা ডাউট ক্লিয়াৰ কৰি দিও যে APSC প্ৰিলিমছ 2023 এক্সামটো কন্ডাক্ট হৈছিল আপোনাৰ 2024 ৰ মাৰ্চত ঠিক আছে তো এনেকুৱা APSC 2024 ৰ যিখন কোৱেশ্চন পেপাৰ হ'ব সেইখন 2025 ত এক্সাম হৈছিল ঠিক আছে তো ডট বি কনফিউজ কৰবাত আপোনাৰ APSC প্ৰিলিমছ 2024 লিখা থাকিব পাৰে এই কোৱেশ্চন পেপাৰখন ঠিক আছে কিন্তু আমাৰ যেটো একচুয়াল নোটিফিকেশন তাত আপোনাৰ APSC প্ৰিলিমছ 2023 দিয়া আছে ঠিক আছে তো ফাৰ্স্ট কোৱেশ্চন এটো আপোনাৰ সেট বি আছিল ঠিক আছে সেট বি তো সেট বি এটো আপোনাৰ ফাৰ্স্ট কোৱেশ্চন আছিল এক্সামত দ্যাট ইজ ম্যাচ দ্য ফলোইং আৰু এটা কথা মই কৈ দিও যে এইখিনি লাইন আৰু এইখিনি লাইন বহুত বেছি ইম্পৰ্টেন্ট কোনোবা ভাবে যে ইয়াত এটো লাইন নপৰে ম্যাচ কৰি দিয়া ইয়াত কেতিয়াবা ইনকারেক্ট লিখা থাকে ইয়াত কেতিয়াবা ইনকারেক্ট লিখা থাকে ঠিক আছে পিছত কি হয় আমাৰ ভুল হৈ যায় তো আমি বি ভেৰি কেয়াৰফুল ঠিক আছে আৰু একচুয়াল এক্সাম দিয়াৰ আগতে সেই কাৰণে আমি মক টেষ্ট দিব লাগে স্ট্যান্ডার্ড যিবিলাক মক টেষ্ট আছে সেইবিলাক ঠিক আছে তো ম্যাচ দ্য ফলোইং পাৰ্সনালিটিজ উইথ এৱাৰ্ড কনফাৰ্ড এইটো আপোনাৰ কারেন্ট এফেয়াৰ্সৰ পৰা আহিছে আৰু কোনটো কারেন্ট এফেয়াৰ্স আপোনাৰ আসাম আৰ্ট এণ্ড কালচাৰ ঠিক আছে আসাম আৰ্ট এণ্ড কালচাৰৰ কারেন্ট এফেয়াৰ্সৰ পৰা সেই সময়ত কাক কোনটো এৱাৰ্ড দিয়া হৈছিল ঠিক আছে তো ইয়াত যদি আমি চাও তো আপোনাৰ প্ৰণৱজ্যোতি ডেকা ঠিক আছে তে কি এৱাৰ্ড দিয়া হৈছিল আপোনাৰ তেক দিয়া হৈছিল সাহিত্য একাডেমি এৱাৰ্ড সেই সময়ত ঠিক আছে বৰ্তমানৰ কাৰণে ইমান বেছি ইম্পৰ্টেন্ট নহয় তাৰ পিছত আপোনাৰ অৰূপ কুমাৰ দত্ত ঠিক আছে তেক দিয়া হৈছিল শ্ৰী মাধৱদেৱ এৱাৰ্ড আৰু আপোনাৰ ডক্টৰ জয়ন্তী সুটিয়া তেক দিয়া হৈছিল আপোনাৰ সতী সাধনী এৱাৰ্ড আৰু তেক আপোনাৰ অটোমেটিকলি মাধৱদেৱ এৱাৰ্ড তো ইয়াৰ কারেক্ট আনসারটো হ'ব বি ঠিক আছে বি ইজ দা কারেক্ট আনসার তো আমি যদি ইয়াৰ এক্সপ্লেনেশনটো চাও তো প্ৰণৱজ্যোতি ডেকা তেক সাহিত্য একাডেমি এৱাৰ্ড দিয়া হৈছিল ঠিক আছে তেওঁৰ যিখিনি ৰাইটিং আছিল সেইখিনিৰ কাৰণে অৰূপ কুমাৰ দত্ত তেক শ্ৰী মাধৱদেৱ এৱাৰ্ড দিয়া হৈছিল ঠিক আছে আৰু তেক এজন অথৰ হয় জাৰ্নালিষ্ট হয় ঠিক আছে আৰু আসামিজ লিটাৰেচাৰৰ যেটো কন্ট্ৰিবিউশন আছে তাৰ কাৰণে তেক এটো দিয়া হৈছিল তাৰপিছত জয়ন্ত সুটিয়া তেক সতী সাধনী এৱাৰ্ড দিয়া হৈছিল ওয়েল নোন সায়েন্টিস্ট ঠিক আছে ৰিকগনাইজড উইথ সতী সাধনী এৱাৰ্ড ফৰ হার অ্যাচিভমেন্ট এন্ড কন্ট্রিবিউশন টু সোসাইটি ঠিক আছে আৰু তাৰপিছত আপোনাৰ ডক্টৰ ত্যাথী জামিৰ ঠিক আছে তেক কি এৱাৰ্ড দিয়া হৈছিল কালীচৰণ ব্ৰহ্ম এৱাৰ্ড ঠিক আছে আৰু এটো আপোনাৰ কালীচৰণ ব্ৰহ্ম এৱাৰ্ড ফৰ হৰ ওয়ার্ক ইন দা ফিল্ড অফ এডুকেশন এন্ড সোশিয়াল সার্ভিসৰ কাৰণে তেক এই এৱাৰ্ড দিয়া হৈছিল তো ডিফারেন্ট তো আমি সোৱা যিবিলাক এৱাৰ্ড আহে সেইবিলাক ইম্পৰ্টেন্ট যিবিলাক ইন দিস পার্টিকুলার যদি আপুনি টার্গেট কৰি আছে 2026 ত যেটো প্ৰিলিমছ হ'ব হেইটোৰ কাৰণে তো বৰ্তমান যিখিনি কারেন্ট এফেয়াৰ্স আছে এৱাৰ্ডছ আছে ইজ ভেৰি ইম্পৰ্টেন্ট এৱাৰ্ডৰ কাৰণে বেলেগ এটা নোট বনাই লিখি লবা ঠিক আছে নেক্সট কোৱেশ্চন দা ৰামচন্দ্ৰী টেম্পল ঠিক আছে এই ৰামচন্দ্ৰী টেম্পলটো এটো কারেন্ট এফেয়াৰ্সৰ পৰা আহিছিল ঠিক আছে কাৰণ সেই সময়ত আপোনাৰ এই টেম্পলটো কারেন্ট এফেয়াৰ্সৰ নিউজত আছিল আপোনাৰ এজন ডিমাসা মিনিষ্টাৰ আছিল ডিমাসাৰ তেও হেতু আপোনাৰ তে ফেসবুক পোষ্টটো লিখিছিল ঠিক আছে ৰামচন্দ্ৰী যেটো টেম্পল এটো এটা এনেকুৱা টেম্পল হয় দ্যাট ইজ মনোলিথ ঠিক আছে এখন পাথৰেৰে বনোৱা এটা আপোনাৰ মনোলিথ টেম্পল হয় ঠিক আছে দা ৰামচন্দ্ৰী টেম্পল which was built during 12th century ঠিক আছে তো 12th century যেতিয়া ডিমাসা সকলে ৰাজত্ব কৰি আছিল is situated on the bank of which river তো আমি যদি আমি কারেন্ট এফেয়ার্সটো পঢ়িছো তেতিয়া হলে আমি গম পাব লাগে আৰু যদি আমি কারেন্ট এফেয়ার্স অলপ হলো দেখিছো আৰু ৰামচন্দ্ৰী টেম্পল টু ৰিলেটেড টু ডিমাসা ঠিক আছে যদি আমি সেই বস্তুটো জানো তেতিয়া হলে এইটো আনসার দিয়াত অলপ সহজ হ'ব তাৰ পিছত কিন্তু আমাৰ অসম জিওগ্ৰাফিৰ নলেজ লাগিব কারেন্ট এফেয়ার্স যদি এটো পঢ়িছো তেতিয়া হলে অটোমেটিকলি আনসার দিব পাৰিম if not studied detailed in current affairs but only know you have that Ramchandri temple is a Dimasa temple or Dimasa territory তেতিয়া আপোনাৰ গদাধৰ কিবা ঠিক আছে গদাধৰ ব্ৰহ্মপুত্ৰ টেৰিটৰি তো ডিমাসা যদি স্টেট আমি চাও অসমৰ
সো অসমৰ ডিমাচা ষ্টেটখন ক'ত আছে ইয়াতে আছে তো গদাধৰ ৰিভাৰ যেটো হেতু ডিমাচা ফাছৰ পৰা না যায় ঠিক আছে কুশিয়াৰা ইজ দা বৰাক ট্ৰিবিউটাৰি অফ বৰাক এটো হ'ব নোৱাৰে ঠিক আছে লংগাই এটো বৰাক ট্ৰিবিউটাৰি এটো হ'ব নোৱাৰে মাহুৰ ৰিভাৰ ঠিক আছে তো মাহুৰ ৰিভাৰৰ কাখত আছে এই ৰামচন্দ্ৰী টেম্পল ঠিক আছে আৰু মাহুৰ ৰিভাৰ এটা ইম্পৰ্টেন্ট ৰিভাৰ হয় ডিমা হাছাউৰ তো সেই ৰিভাৰটো সো কাৰেক্ট আনসাৰ ইজ ডি দ্যাট ইজ মাহুৰ ৰিভাৰ ঠিক আছে তো ইয়াত কারেক্ট আনসারটো হ'ব মাহুৰ ৰিভাৰ আৰু যেটো ফলো হয় আপোনাৰ ৰামচন্দ্ৰী টেম্পলৰ গডেছ দুৰ্গাৰ টেম্পল হয় ঠিক আছে তাৰ ওচৰে পাছৰে নৰ্থ কাছাৰ ডিমা হাছাও ডিস্ট্ৰিক্টত ঠিক আছে নেক্সট কোৱেশ্চন থাৰ্ড কোৱেশ্চন ইজ consider the following statement about Sardar Vallabhbhai Patel ঠিক আছে very important question কারণ সর্দার বল্লভভাই পেটেলক আমি কি বলি জানো that is আমাৰ আইৰন ম্যান অফ ইন্ডিয়া ঠিক আছে আৰু তেওঁৰ ওপৰত স্ট্যাচু অফ ইউনিটি বনোৱা হৈছে ঠিক আছে তো ফার্স্ট অপশন দিছে আপোনাৰ আৰু ইয়াত দিছে ইনকারেক্ট সোয়া ঠিক আছে আমাৰ প্রবলেম ইয়াতে হয় এইটো যেতিয়া নপঢ়ো he got the moniker Sardar due to his organizational skill during Bardoli Satyagraha yes tok dia hoisile ঠিক আছে the prison where Mahatma Gandhi and Sardar were cellmates was Naini prisonot নহয় actually Yashodhara jailot teoluk ekelgot asile ঠিক আছে তো এইটো স্টেটমেন্ট কি হৈ যায় ইনকারেক্ট হৈ যায় ঠিক আছে he was awarded the Bharat Ratna in 1989 very tough question 1989 ত দিয়া হোৱা নাই 1999 ত দিয়া হৈছিলে ঠিক আছে তো ইয়াত কি হয় এই স্টেটমেন্টটো ৰং হৈ যায় ঠিক আছে he was the first deputy prime minister of India yes this is correct ঠিক আছে তো ইয়াৰ কারেক্ট আনসারটো হ'ব ইয়াত কি খুদিছে ইনকারেক্ট তো ইনকারেক্ট কোনটো আপোনাৰ 2 and 3 is incorrect তো ইয়াৰ 2 and 3 কি হ'ব b is the incorrect ঠিক আছে so b is the correct answer incorrect খুদিছে 2 and 3 ঠিক আছে তো আপোনাৰ কত আছিল তেওলুক ইয়াৰাবাদা জেলত সৰি আৰু 1991 ত কি দিয়া হৈছিল আপোনাৰ আৰু তেও কি আছিল ফাৰ্স্ট ডেপুটি প্ৰাইম মিনিষ্টাৰ আছিল যেতিয়া আপোনাৰ হোম মিনিষ্টাৰ ডেপুটি প্ৰাইম মিনিষ্টাৰ এণ্ড হোম মিনিষ্টাৰ ইন জৱাহৰলাল নেহৰু কেবিনেট যেতিয়া ব্ৰিটিছৰ সময়ত বনোৱা হৈছিল ঠিক আছে সো নেক্সট কোৱেশ্চন ইজ 4 match the following names with Ahom ruler ঠিক আছে আহোম ruler সকলৰ কিছুমান নাম তেওলুকে লৈছিলে বিশেষকৈ হিন্দু নেম ঠিক আছে আৰু এইবিলাক আছিল আহোম নেম তো কোনজন আহোম ৰজাৰ কোনটো হিন্দু নাম আছিল হেইটো আমি কি কৰিব লাগে আমি ইয়াত দিব লাগে ঠিক আছে তো যদি আমি চাও আপোনাৰ সুসেংফা ঠিক আছে তো সুসেংফাৰ কি নাম আছিল আপোনাৰ সুসেংফাৰ known as আপোনাৰ কি নাম that is প্ৰতাপ সিংহ ঠিক আছে তো A3 প্ৰতাপ সিংহ সুসেংফা ঠিক আছে তাৰ পিছত আপোনাৰ সুৰামফাৰে ৰাজস্ব সিংহ ঠিক আছে যদি ইয়াৰ পৰা এটাও বনাব পাৰা তেতিয়া হলে কি হ'ব আনসারটো কারেক্ট হোৱাৰ চান্সেস আছে ঠিক আছে তো যদি আমি চাও সুসেনফা 3 তো A3 কত আছে ইয়াতে আছে সবত এই তিনটা আছে এই তিনটা কারেক্ট আনসার হ'ব পাৰে কিন্তু B1 কত আছে only in here তেতিয়া হলে আপোনাৰ আনসারটো অটোমেটিক্যালি আহি যাব বা যদি আনলি খালি সুৰামফাটো গম পোৱা দ্যাট ইজ ৰাজস্ব সিংহ তেতিয়া হলে কোৱেশ্চনৰ আনসারটো আহি যাব ঠিক আছে তো যদি এটো আহি গল তেতিয়া হলে সি কি হ'ব 4 হ'ব ঠিক আছে সুতামালা দ্যাট ইজ জয়ধ্বজ সিংহ আৰু আপোনাৰ ডি কি হ'ব ডি হ'ব 2 দ্যাট ইজ চক্ৰধ্বজ সিংহ ঠিক আছে সো এটো আপোনাৰ কারেক্ট আনসারটো হল বি ঠিক আছে তো ইয়াত এক্সপ্লেনেশনখিনি চাই লও দিস কারেক্ট আনসার বি তো ইয়াৰ এক্সপ্লেনেশনটো কি হ'ব আপোনাৰ সুসেংফা কি নামেৰে জনা যায় প্ৰতাপ সিংহ ঠিক আছে আৰু ওয়ান অফ দা মোস্ট পাওয়ারফুল কি আছিল তেও রুলার আছিল আৰু তেও ৰয়্যাল নেম টাইটেল লৈছিল প্ৰতাপ সিংহ ঠিক আছে তাৰ পিছত আপোনাৰ ৰাজেশ্ব সিংহ ঠিক আছে তো 18th সেঞ্চুৰীত রুল কৰিছিল ৰাজেশ্ব সিংহ আৰু তেওক আপোনাৰ আমি কি নামেৰে জানো সুৰামফা তাৰ পিছত সুতামালা কি নামেৰে জয়ধ্বজ সিংহ ঠিক আছে আৰু সেই সময়ত মোগল আৰ্মিয়ে কি কৰিছিল এটাক কৰিছিল লেড বাই মিৰ জুমলা ঠিক আছে তাৰ পিছত আপোনাৰ সুপাংমুং তেতিয়া চক্ৰধ্বজ সিংহক জনা যায় সুপাংমুং ঠিক আছে আৰু মোগল ফোর্সৰ হাতত কি কৰিছিল যিখিনি টেৰিটৰি লস কৰিছিল সেইখিনি তেও কি কৰিছিল এগেইন ৰিক্লেইম কৰিছিল কোনে দ্যাট ইজ চক্ৰধ্বজ সিংহ এইখিনি কাৰণে আমি এই আপোনাৰ হিষ্ট্ৰি লেকচাৰটো লৈ আহিম অতি সোনকালে ঠিক আছে নেক্সট কোৱেশ্চন আপোনাৰ গৌৰীনাথ সিংহ এটো অলপ টাফ কোৱেশ্চন হয় ঠিক আছে গৌৰীনাথ সিংহ entered into an agreement with East India Company on which of the following terms ঠিক আছে this is very tough question তো ইয়াত এটো যদি কোনোবাৰ এনেকুৱা লাগে যে এটো মই এৰি দিম পাৰিবা ঠিক আছে কাৰণ আউট অফ 200 কাট অফ না যায় আজিকালি বহুত কম কাট যায় 80 90 100 এর ভিতৰতে কাট অফটো থাকে ঠিক আছে তো সেই কাৰণে আপোনাৰ কিছুমান কোৱেশ্চন এনেকুৱা দিয়ে এৰিব লাগে নহলে
আপোনাৰ চান্সেস বেছি হয় আপোনাৰ ৰং হোৱাৰ ঠিক আছে তো গৌৰীনাথ সিংহ entered into an agreement with the East India Company on which of the following terms ঠিক আছে all inputs into Assam were to be subjected to a duty of 10%. The duty on export was to be 10%. Rice and grain were to be exempted from any duty. ঠিক আছে two custom houses were to be established at Kandahar and Hadira. ঠিক আছে তো এই দুটো স্টেটমেন্ট আছে কাস্টম হাউস ইয়াৰ বিষয়ে উল্লেখ পোৱা নাযায় ঠিক আছে সো দিস ইজ ইনকারেক্ট ঠিক আছে আৰু ইয়াত খুদিছে কারেক্ট আনসার তো ইয়াত যদি আমি কারেক্ট আনসারটো চাও তেতিয়া হলে 1 2 and 3 হোৱাৰ চান্সেসটো বেছি ঠিক আছে কাৰণ আপোনাৰ এইটোৰ বিষয়ে কোনো উল্লেখ নাই সেই ট্ৰিটিটোত ঠিক আছে ইষ্ট ইণ্ডিয়া কোম্পানীৰ লগত যেটো এগ্ৰিমেন্ট হৈছিল যদি আপোনালোকে হিষ্ট্ৰি এইটো ইমান ডেপথত কোনেও নপঢ়ায় কিন্তু যদি পঢ়িছা কেতিয়াবা বা যদি পঢ়া তেতিয়া হলে গম পাবা ঠিক আছে সো ইয়াৰ কারেক্ট আনসারটো হ'ব আপোনাৰ দ্যাট ইজ বি ঠিক আছে বি ইজ দা কারেক্ট আনসার 1 2 and 3 তো যদি আমি এক্সপ্লেনেশনটো চাও তো গৌৰীনাথ সিংহ যিজন আহোম ৰুলাৰ আছিল তো এগ্ৰিমেন্ট কৰিছিল ইষ্ট ইণ্ডিয়া কোম্পানীৰ লগত ঠিক আছে আৰু যত আপোনাৰ সকলোখিনি ইনপুট ইনটু আসাম আহিব 10% ডিউটি দিব লাগিব ঠিক আছে আৰু তাৰ পিছত আপোনাৰ ডিউটি অন এক্সপোৰ্ট ওয়াজ টু বি 10% ঠিক আছে আৰু এক্সপোৰ্ট কৰিলেও আপোনাৰ 10% ডিউটি থাকিব ঠিক আছে আৰু সেই দুটা কাস্টম হাউসৰ বিষয়ে কোনো উল্লেখ নাই देयर इज नो হিস্টোরিক্যাল এভিডেন্স such custom houses being established ঠিক আছে তো এটো অলপ টাফ কোশ্চেনৰ ক্যাটাগৰীত আহে নেক্সট কোশ্চেন match the following authors with the books written by them ঠিক আছে এটো আপোনাৰ বহুত ইম্পৰ্টেন্ট এটো আপোনাৰ আমি সৰুৰে পৰা পঢ়ি আহিছো দিস ইজ সো 6 কোশ্চেন নম্বৰ 6 কি হ'ব আনসাৰ তো প্ৰথমে আপোনালোকে আনসাৰটো দিব ট্রাই কৰিবা ঠিক আছে তো যদি আমি চাও ইয়াতে ধৰি লোৱা হিমান এটা নাজানা ঠিক আছে ধৰি লোৱা অনলি খালি আপোনাৰ অসমীয়া লৰা মিত্ৰটো জানা ঠিক আছে অসমীয়া লৰা মিত্ৰ কোনে লিখিছিলে আনন্দৰাম ঢেকিয়াল ঠিক আছে C2 ঠিক আছে C কি হয় 2 হয় ঠিক আছে C আপোনাৰ 2 ঠিক আছে তো হেতু জানা আনন্দৰাম ঢেকিয়াল অসমীয়া লৰা মিত্ৰ ঠিক আছে তো C2 ইয়াত কত আছে ইয়াতে আছে ইয়াতে আছে ইয়াতে আছে ইয়াতে আছে ঠিক আছে তো ইয়াতে নাই সরি তো এইটো আনসার নহব এই তিনটাৰ ভিতৰত এটা হ'ব তো হেগাৰ অলপ টাফ হয় ৰাম নৱমী হেতু আৰু বেছি আমি দেখিছিলো প্ৰায় ঠিক আছে তো ৰাম নৱমী কোনে লিখিছিলে ৰাম নৱমী লিখিছিলে গুণবিৰাম বৰুৱা ঠিক আছে A3 ঠিক আছে তো আমি যদি ইয়াতে A3 ম্যাচ কৰো তেতিয়া হলে এইটো আউট হৈ যাব ঠিক আছে এই দুটা ৰাখিব ঠিক আছে ইয়াতে 50-50 যদি বাকিখিনি পাৰা তেতিয়া হলে যাব পাৰিবা বাকিখিনি যদি নোৱাৰা তেতিয়া হলে যাব নোৱাৰিবা ঠিক আছে তো ইয়াত যদি আমি চাও দ্যাট ইজ হৰকান্ত শৰ্মা বৰুৱা ঠিক আছে তেও লিখিছিলে সদৰ আমিনাৰ ঠিক আছে তো এটো এটো আপোনাৰ কি হয় আপোনাৰ আনসারটো অটোমেটিক্যালি সি হৈ যাব ঠিক আছে কাৰণ B4 ঠিক আছে বি ইয়াত 4 নাই B4 আৰু আপোনাৰ হেমচন্দ্ৰ বৰুৱা that is অসমীয়া হেমচন্দ্ৰ বৰুৱাৰ অসমীয়াটো আপোনাৰ কি হয় ইম্পৰ্টেন্ট হয় তো হেমচন্দ্ৰ বৰুৱাৰ অসমীয়াটো মেচ কৰিব পাৰিলে অটোমেটিক্যালি সবৰ ফাৰ্স্টতে আপোনাৰ আনসারটো আহি যায় ঠিক আছে ইয়াৰ লগত ঠিক আছে সো ইয়াৰ কারেক্ট আনসারটো হ'ব সি ঠিক আছে তো ইয়াত চাব পাৰা গুণবিৰাম বৰুৱা তেও ৰাম নৱমী লিখিছিলে ঠিক আছে হৰকান্ত শৰ্মা বৰুৱা তেও সদৰ আমিনাৰ আত্মজীৱনী লিখিছিলে তাৰ পিছত আপোনাৰ আনন্দৰাম ঢেকিয়াল ফুকনে লিখিছিলে অসমীয়া লৰা মিত্ৰ আৰু হেমচন্দ্ৰ বৰুৱাই লিখিছিলে অসমীয়া ব্যাকৰণ ঠিক আছে এই অসমীয়া ব্যাকৰণ হ'ব লাগে ঠিক আছে মই ভাবি আছো যে অসমীয়া এইটো কি আকৌ আসামিজ গ্ৰামাৰ লিখিছিলে হেমচন্দ্ৰ বৰুৱাই ঠিক আছে কোশ্চেনত অলপ the first modern grammar book in Assamese the next question আপোনাৰ that is match the following associations with their respective founder ঠিক আছে হেতু আপোনাৰ এই আমি ডিসকাস কৰিছো মডার্ন ইন্ডিয়ান হিষ্ট্রিত আপোনাৰ কোনে কোনে ফাউন্ড কৰিছিলে ঠিক আছে কোশ্চেন নম্বৰ 7 তো ইয়াত যদি আমি চাও ইন্ডিয়ান লীগ হেতু অলপ যোৰহাট সাৰ্বজনিক সভা ঠিক আছে এটো জগন্নাথ জে দি স্টার্ট হয় জে ঠিক আছে এটো মনত ৰাখিব যোৰহাট জগন্নাথ ঠিক আছে তো ফার্স্ট এটো ম্যাচ কৰি দিয়া যোৰহাট সাৰ্বজনিক সভা বাই সরি যোৰহাট সাৰ্বজনিক সভা বাই জগন্নাথ বৰুৱা ঠিক আছে তো D2 এটো বহুত ইম্পর্টেন্ট হয় তো D2 ইয়াতে আছে তো বাকিখিনি মানে আউট হৈ যাব ঠিক আছে
তো আৰু এটা মেচ কৰিব লাগে ঠিক আছে আসাম এছ'চিয়েশ্যন অসমৰ এজন ব্যক্তিয়ে ষ্টাৰ্ট কৰিছিল তো আসাম শিশিৰ কুমাৰ ঘোষ অসমৰ নহয় ঠিক আছে তো আসাম এছ'চিয়েশ্যন কোনে কৰিছিলে আসাম এছ'চিয়েশ্যন আপোনাৰ কৰিছিলে মানিক চন্দ্ৰ বৰুৱা ঠিক আছে C4 শিশিৰ কুমাৰ ঘোষ নহব ঠিক আছে আনন্দ মোহন বোস নহব তো এই দুটা মেচ কৰাৰ লগে লগে কি হল আপোনাৰ C4 বাকি কত C4 নাই তো অটোমেটিকলি আনসার B2 আহি গল ঠিক আছে কি হব আপোনাৰ 7 নম্বৰ আনসারটো কি হব B ইজ দ্য কারেক্ট আনসার মানে আপোনাৰ ইন্ডিয়ান লীগ কোনে ফৰ্ম কৰিছিল শিশিৰ কুমাৰ ঘোষ আৰু ইন্ডিয়ান এছ'চিয়েশ্যন কোনে ফৰ্ম কৰিছিল দ্যাট ইজ আনন্দ মোহন বোস ঠিক আছে তো অটোমেটিকলি আনসারটো আহি গল তো কিছুমান এনেকুৱা টেকনিক আমি লগাব লাগে আৰু এনেকুৱা মেচ দা ফলোইং কোৱেশ্চন আহিলে আমি ফাৰ্স্ট যেটো আমি সবতকে বেছি আমি জানো বা সবতকে আমাৰ যেটো কোৱেশ্চনৰ যেটো অপচন আৰু অপচনৰ ওপৰত আমাৰ কনফিডেন্ট আছে হেতুত যাব লাগে ঠিক আছে তেতিয়া হলে কি হয় অটোমেটিকলি যিখিনি আপোনাৰ নেগেটিভ আছে সেইখিনি অটোমেটিকলি ওলাই যায় ঠিক আছে তো বহুতখিনি বস্তু আমি বাই ফলোইং দিস টেকনিক আমি কি কৰিব পাৰো কোৱেশ্চন সলভ কৰিব পাৰো ঠিক আছে তো নেক্সট কোৱেশ্চন আপোনাৰ ইয়াত চাব পাৰা তো ইন্ডিয়ান লীগ 1885 শিশিৰ কুমাৰ ঘোষ ইন্ডিয়ান এছ'চিয়েশ্যন আনন্দ মোহন বোস 1876 ঠিক আছে তাৰ পিছত আপোনাৰ আসাম এছ'চিয়েশ্যন মানিক চন্দ্ৰ বৰুৱা 1903 আৰু যোৰহাট সাৰ্বজনিক সভা বাই জগন্নাথ বৰুৱা ঠিক আছে 1884 one of the earliest organization হয় আপোনাৰ that is যোৰহাট সাৰ্বজনিক সভা ঠিক আছে আৰু হেতু সোশিয়াল আৰু পলিটিক্যাল ওয়েলফেয়াৰৰ কাৰণে অসমৰ মানুহৰ কাৰণে কি কৰিছিল কাম কৰিছিল ঠিক আছে নেক্সট কোৱেশ্চন the global drought এটো আপোনাৰ কারেন্ট অ্যাফেয়ার্সৰ পৰা আহিছিল ঠিক আছে the global drought snapshot released in December 2023 ঠিক আছে এটো কারেন্ট অ্যাফেয়ার্সৰ কোৱেশ্চন at the beginning of 28th conference of the Paris ঠিক আছে COP28 বুলি কোৱা হয় to the United Nations Framework Convention on Climate Change in Dubai ঠিক আছে exposes the devastating consequences of drought in lives economic and various sector based on the data represented by 101 parties to the UNCCD which of the following statement is are correct ঠিক আছে তো সোয়া এতিয়া এটো ইম্পৰ্টেন্ট হয় কিন্তু এনেকুৱা কপৰ আপোনাৰ যেটো কনফাৰেন্স আহে তো এইবিলাক আহিলে কি হয় আমাৰ কাৰণে ইম্পৰ্টেন্ট হৈ যায় তো ইয়াত আমি যেটো কারেন্ট অ্যাফেয়ার্স দেখি আছো হ'ব পাৰে 2026 ত যেটো প্ৰিলিমছ হ'ব তাৰ কাৰণে ইউজফুল নহয় বা ইম্পৰ্টেন্ট হয় কিন্তু হি এটা কি কৰিব এটা ৰোড ম্যাপ তৈয়াৰ কৰিব যে কারেন্ট অ্যাফেয়ার্স মানে কেনেকুৱা পঢ়িব লাগে আৰু কারেন্ট অ্যাফেয়ার্সৰ কোৱেশ্চনৰ পৰা কেনেকুৱা আহে কিমান ডেপথৰ পৰা আহে সেই ডেপথলৈকে আমি পঢ়িব লাগিব এনেকুৱা নহয় যে এপিএসসিৰ কাৰণে প্ৰিপাৰেচন কৰি আছা আৰু তুমি পঢ়ি আছা যে কপ 28 খন কত হৈ আছে এখিনি শিকিলে বস কপৰ যেটো কারেন্ট অ্যাফেয়ার্স হেতু মই কমপ্লিট কৰিলো নহয় সেই তাৰ ভিতৰৰ যিখিনি আপোনাৰ মেইন টার্মস এন্ড কন্ডিশন বা যিখিনি আপোনাৰ মেইন বস্তু সেইখিনিও চাব লাগিব ঠিক আছে তো ইয়াৰ দিয়া আছে the report reveals that a staggering 1.84 billion people experienced the effect of drought among them 4.7% face severe or extreme drought condition ঠিক আছে তো ইয়াৰ কারেক্ট আনসারটো কি হ'ব সো সেই সময়ত যদি পঢ়িছা তেতিয়া হলে গম পাবা যে দিস ইজ কারেক্ট ঠিক আছে তাৰ পিছত আপোনাৰ notably South Africa faced the highest number of declaration ঠিক আছে drought severely prompted emergency declaration in 23 countries ঠিক আছে the US Canada India and Sri Lanka are the countries that never declared drought emergency ঠিক আছে এটো এটা এক্সট্রিম স্টেটমেন্ট হয় ঠিক আছে এটো কি হয় এটা এক্সট্রিম স্টেটমেন্ট হয় তো ইয়াৰ যদি আমি এক্সপ্লেনেশন টু চাও তেতিয়া হলে US and India have declared ঠিক আছে drought emergency in various region ঠিক আছে তো সেই কাৰণে এটো ফলস হ'ব এটো কারেক্ট হ'ব ঠিক আছে the report reveals that আৰু notably South Africa faced the highest number of declaration নহয় South Africa এখন country হয় আৰু সাউথত ঠিক আছে ইফালে তো South Africa was not the country which highest number of drought emergency declared other country like Africa and Latin America কিছুমান country আছে তাত কাৰণ South Africa যিখন country এক টপিক অফ কেপ্ৰিকনৰ ওচৰে পাছৰে হয় তো কেপ্ৰিকনৰ ওচৰে পাছৰে হলে drought হিমান এটা বেছি পৰিমাণে নহয় মেইনলি ইন দিস পার্ট আপোনাৰ ইন দিস পার্ট drought হোৱাৰ চান্সেস টো বেছি হয় আপোনাৰ টপিক অফ আপোনাৰ ট্ৰপিক্যাল ৰিজন আৰু এই আপোনাৰ কেপ্ৰিকন আৰু ক্যান্সাৰৰ ফালে হিমান এটা বেছি পৰিমাণে নহয় ঠিক আছে তো ইয়াৰ কারেক্ট আনসারটো আপোনাৰ কি হৈ যাব ইয়াত আপোনাৰ স্টেটমেন্ট 2 and 4 are wrong ঠিক আছে বাকি দুটা কারেক্ট ঠিক আছে 2 আৰু 4 ইয়াত কি আছে wrong আছে ঠিক আছে আৰু কারেক্ট আনসার খুদি আছে তো 1 and 3 হ'ব ঠিক আছে 1 and 3 is the correct answer তো 8 ৰ আনসারটো হ'ব C is that clear to everyone ঠিক আছে আপোনালোকে কমেন্টত জনাব
কেনেকুৱা সেশনটো কেনেকুৱা পাইছে ঠিক আছে নেক্সট কোৱেশ্চন যদি আমি চাও that is 9 which of the following a session of Assam Sahitya Sabha was were presided over Sitanath Brahma Chaudhary তো এটো বহুত টাফ কোৱেশ্চন কিন্তু কাৰণ এই নতুন যিবিলাক সেশন সেইবিলাক নহয় এটো বহুত পুৰণা সেশনৰ বিষয়ে খুদি আছে একচুয়ালি ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব আপোনাৰ তিনসুকিয়া আৰু ডিফু কিন্তু এটো বহুত আপোনাৰ যেটো তিনসুকিয়াত হৈছিল 1989 আৰু যেটো ডিফু সেশনত হৈছিল 2005 ত সেই দুটা কোনে সীতানাথ ব্ৰহ্ম চৌধুৰী কি কৰিছিল আপোনাৰ তেও প্ৰিসাইড কৰিছিল ঠিক আছে আৰু সেই কাৰণে বাকি শিৱসাগৰ আৰু তেজপুৰ সেশন was presided by other president ঠিক আছে তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব আপোনাৰ that is 1 and 2 very tough কাৰণ নতুন যিবিলাক সেশনস আছে সেইবিলাক দিলে সম্ভৱ থাকে কিন্তু মিডলৰ পৰা দি দিছে বা ফাৰ্ষ্টৰ যিবিলাক আছে সেইবিলাক দিলে মানুহে অলপ আনসাৰটো দিব পাৰে সো you can leave it or you if you have knowledge then you can answer it ঠিক আছে তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব 1 and 2 1 and 2 ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব 1 and 2 ঠিক আছে নেক্সট কোৱেশ্চন আমি যদি চাও that is yes question number 10 ঠিক আছে ইয়াত খুদিছে consider the following statement regarding Pradhan Mantri Matsya Sampada Yojana ঠিক আছে it is the flagship scheme for focused and sustainable development of fisheries in India ঠিক আছে এনেকুৱা হ'ব yes correct it is implemented in all state union territory as a part of Atmanirbhar Bharat package for a period of 5 years from financial year 2020 to 21 ঠিক আছে তাৰ পিছত আপোনাৰ the central government bears the project cost and state union territory share the cost subcomponent of the scheme ornamental fish cultivation is kept out of focus under PM Pradhan Mantri Matsya Sampada Yojana ঠিক আছে তো ইয়াৰ যদি আমি কারেক্ট আনসারটো চাও select the correct statement using the codes below ঠিক আছে তো ইয়াৰ কারেক্ট আনসারটো হ'ব আপোনাৰ that is 1 C 4 only এই কোৱেশ্চনটো আপোনালোকে আনসাৰটো দিবচোন এই কোৱেশ্চনটোত মোৰ অলপ কিবা খেলিমেলি লাগিছে ঠিক আছে কাৰণ ইয়াত এইটো অৰ্নামেন্টেল ফিশটো আপোনাৰ কেপ্ট আউট অফ ফোকাস আন্ডাৰ প্ৰধানমন্ত্ৰী মৎস্য সম্পদা যোজনা হেতু অলপ মোৰ খেলিমেলি যেন লাগিছে ঠিক আছে ইয়াৰ আনসাৰটো আপোনালোকে দিবচোন কি হ'ব পাৰে কমেন্টত ঠিক আছে নেক্সট কোৱেশ্চন ইয়াত স্টেটমেন্ট ইনকাৰেক্ট হ'ব পাৰে আই থিংক ইনকাৰেক্ট স্টেটমেন্ট এনেকুৱা কিবা হ'ব পাৰে ঠিক আছে এটো এৰিলো পিছত আকৌ বুজাই দিম consider the following statement regarding Jal Jeevan Mission তো JJM is very important আমাৰ অসমত বিশেষকে এতিয়া জল জীবন মিশনটো ইমপ্লিমেন্ট হৈ আছে ঠিক আছে ইয়াৰ পৰা কোৱেশ্চন আহিছিলে the program include recharge and reuse through grey water management water conservation and rain water harvesting ঠিক আছে তো এটো যদি আমি চাও কি এই প্ৰগ্ৰামটোত আপোনাৰ recharge reuse through grey water management হেতু আছে নে it is demand driven scheme with strong emphasis on community engagement as a crucial pillar of the project yes ঠিক আছে যদি পঢ়িছা সেই সময়ত the United Nations Office for Project Service is collaborating with Denmark government to support the mission in Uttar Pradesh ঠিক আছে very detailed ঠিক আছে an average 29 billion will be employed annually during the mission construction phase select the correct actually your sub statement correct ho jodi apnaloke সেই সময়ত current affairs ত খেটো চাইছে ঠিক আছে তো ইয়াৰ কারেক্ট আনসার তো হ'ব that is D 1 2 3 and 4 all statement are correct ঠিক আছে ইয়াত কোনো wrong statement নাই next ঠিক আছে তো যে আপোনাৰ গ্ৰে ওয়াটাৰ ম্যানেজমেন্ট ওয়াটাৰ কনজারভেশন ৰেইন ওয়াটাৰ হাৰ্ভেস্টিং সকলোখিনি আছে ঠিক আছে আৰু ডিমান্ড ড্ৰিভেন হয় ঠিক আছে তো দিস all statement are correct next question এইটো ইন্টারেস্টিং হয় ঠিক আছে consider the following statement এইটো সেই সময়ত কারেন্ট affairs ত আহিছিলে MB Ganga Vilas is the world longest river cruise covering over 51 days across 2 countries 5 state and 27 river system ঠিক আছে সোয়া যিবিলাক এক্সট্রিম আপোনাৰ ফ্যাক্ট হয় সেইবিলাকত ৰং হোৱাৰ চান্সেস তো কম থাকে কাৰণ এক্সামিনাৰে নিজেও গম পায় যে এই যেটো আনসাৰ এটো এই ইমান ফ্যাক্ট
কোনেও মুখস্থ কৰিব নোৱাৰে ঠিক আছে তো এক্সট্ৰিম যিবিলাক আপোনাৰ আনসাৰ হয় স্টেটমেন্ট হয় সেইবিলাক ৰং হোৱাৰ চান্সেছ আছে তো এমবি গংগা বিলাস এখন কি হয় আপোনাৰ ৰিভাৰ হয় ক্ৰুজ শিপ হয় ঠিক আছে আৰু সেই ক্ৰুজ শিপখন কি হৈছিল আপোনাৰ কি কৰিছিল আপোনাৰ সেইখনে কি কৰিছিল টুৰিষ্ট লৈ আপোনাৰ কি কৰিছিল আপোনাৰ স্টাৰ্ট কৰিছিল আৰু টুৰিষ্টক কি কৰিছিল ঘুৰাই ফুৰাই লৈ গৈছিল থ্ৰু ৰিভাৰ ঠিক আছে আৰু যদি ইয়াত দিয়া আছে চোৱা ইয়াত দিয়া আছে কি আপোনাৰ দ্যাট ইজ 51 ডেজ ইয়েস ইমান মানে ভিতৰৰ ফ্যাক্ট বিলাক ৰং হয় চান্সেছ কম থাকে তো এই স্টেটমেন্টটো কারেক্ট হয় ঠিক আছে তাৰপিছত আপোনাৰ টু কাউন্ট্রি ইয়েস টু কাউন্ট্রি যদি থ্রি কাউন্ট্রি হলে হয় রং হৈ গলে হয় টু কাউন্ট্রি কোন কোন আছিল ইন্ডিয়া এন্ড বাংলাদেশ ঠিক আছে ইন্ডিয়া আৰু কি বাংলাদেশ ঠিক আছে দিস ইজ ইন্ডিয়া কাৰণ আৰু এইটো হল বাংলাদেশ সেই সময়ত বহুত বেছি নিউজত আছিল এইটো ঠিক আছে বাংলাদেশ ঠিক আছে তাৰপিছত কি কৰিছে প্ৰাইম মিনিষ্টাৰ নৰেন্দ্ৰ মোদী ফ্ল্যাগড অফ ক্ৰুজ ফ্ৰম বাৰাণসী ঠিক আছে ইয়েস বাৰাণসী ইয়াতে গংগা ৰিভাৰত ইয়াৰ পৰা কি কৰিছিল প্ৰাইম মিনিষ্টাৰ মোদীয়ে কি কৰিছিল সেইটো ফ্ল্যাগ অফ কৰিছিল ঠিক আছে আৰু যৰ পৰা কি হৈছিল ষ্টাৰ্ট হৈছিল এনেকা হৈ ইণ্ডিয়াৰ গংগা ৰিভাৰ হৈ আপোনাৰ বাংলাদেশত আহিছিল আৰু বাংলাদেশৰ পৰা এইফালে আহি ব্ৰহ্মপুত্ৰত সোমাইছিল আৰু সোমাই ইফালে আহি এই আপোনাৰ কলৈকে আহিছিল ফ্ৰম বাৰাণসী ঠিক আছে ফ্ৰম বাৰাণসী ঠিক আছে আৰু কেতিয়া এই ইমান ডেপথৰ যেটো ফ্যাক্ট আছে সেইটো ৰং হোৱাৰ চান্সেছ কম থাকে দ্য ইন্টাৰনেশ্যনেল ক্ৰুজ ইজ বিং অফিসড বাই আন্থাৰা লাক্সাৰি ইয়েস আন্থাৰা লাক্সাৰি অপাৰেট কৰি আছিলে দ্য ক্ৰুজ কালমিনেটেড ইটস জাৰ্নি 28 ফেব্ৰুৱাৰী এইটো ৰং হোৱাৰ চান্সেছ বহুত কম ইন সাদিয়া এই ইয়াতে ৰংটো হৈছে সাদিয়ালৈকে অহা নাই কাৰণ ই ডিব্ৰুগড়লৈকে আহিছিলে বাৰাণসী টু ডিব্ৰুগড় ঠিক আছে বা কোনোবা যদি এই স্টেটমেন্টটো ৰং প্ৰথমে উলাই দিব পাৰে ঠিক আছে মানে তেতিয়া হলে কি হ'ব অটোমেটিক্যালি আনসারটো আহি যাব দ্যাট ইজ বি ইজ দ্য কারেক্ট আনসার ঠিক আছে তো বাকি কতো আপোনাৰ ফোরটো নাই তো এইটো জাস্ট খালি এই কোশ্চেনটো দেখাত ডাঙৰ কিন্তু এই যদি ডিব্ৰুগড়লৈকে আহিছে সেইটো বস্তু যদি জানা তেতিয়া হলে অটোমেটিক্যালি আনসারটো আহি যায় সো দিস ইজ দ্য কারেক্ট আনসার ঠিক আছে ফোর কি হয় ইনকারেক্ট হয় ডিব্ৰুগড় আসলে সদিয়া নহয় ডিব্ৰুগড় ঠিক আছে তো নেক্সট কোয়েশ্চন আপোনাৰ তো এটো ডিব্ৰুগড় লৈকে আছিলে বাৰাণসী টু ডিব্ৰুগড় নেক্সট কোয়েশ্চন which of the following dramas अंकिया नाट्स were not composed by শংকৰদেৱ ঠিক আছে তো কালিয়া দমন পত্নী প্ৰসাদ কেলি গোপাল এইবিলাক শংকৰদেৱে কি কৰিছিল আপোনাৰ কম্পোজ কৰিছিল কিন্তু অৰ্জুন ভজন যেটো হেতু কোনে কৰিছিল দ্যাট ইজ মাধৱদেৱে তো সেই কাৰণে ইয়াৰ আনসাৰটো কি হ'ব ইয়াৰ আনসাৰটো হ'ব ডি দ্যাট ইজ 4 অনলি ঠিক আছে যদি আমি এক্সপ্লেনেশনটো চাও তেতিয়া অঙ্কিয়া নাট এইটো আপোনাৰ ওয়ান এক প্লে ঠিক আছে এইটো কোনে কৰিছিল আপোনাৰ শংকৰদেৱ কালিয়া দমন শংকৰদেৱ পত্নী প্ৰসাদ শংকৰদেৱ ঠিক আছে আৰু তাৰপিছত কেলিও গোপাল শংকৰদেৱ ঠিক আছে তাৰপিছত অৰ্জুন ভজন এইটো আপোনাৰ মাধৱদেৱে কৰিছিল ঠিক আছে আৰু মাধৱদেৱ কি আছিল ডিসাইপল আছিল শংকৰদেৱৰ নেক্সট কোয়েশ্চন আপোনাৰ 14 India celebrated her 75th Republic Day on 26 January এইটো কারেন্ট অ্যাফেয়ার্সৰ পৰা আহিছে কিন্তু ঠিক আছে আৰু সেই সেলিব্রেশনৰ ওপৰত কোয়েশ্চনটো আহিছে the parade was held on Kartavya Path yes this is correct Kartavya Pathত আপোনাৰ parade হয় ঠিক আছে আগত হেতু নাম বেলেগ আছিল ৰাজপথ আছিল হেতু নাম কি কৰা হল চেঞ্জ কৰা হল ঠিক আছে আৰু ইয়াত খুদিছে not correct ঠিক আছে তো এইটো কারেক্ট হয় The theme of the 75th Republic Day was Viksit Bharat and Bharat Loktantra ki Matruka ঠিক আছে এইটো কারেক্ট হয় আপোনাৰ ঠিক আছে তো তাৰ পিছত আছিল the three state ইয়াতে মেইন স্টেট ইয়াতে গেমটো দিছে the three state which presented tableaux from northeast India were Meghalaya Manipur আৰু নাগালেণ্ড এই তিনটা দিছিল নেকি অসমে দিয়া নাছিল ঠিক আছে তাৰপিছত ইজৰো প্ৰেজেন্টেড the historical lunar landing of Chandrayaan 3 at the parade এইটো যদি কোনোবাই জানা yes this is correct ঠিক আছে তো এইটো কারেক্ট হলে এইটো ৰং হ'ব নোৱাৰে ঠিক আছে আৰু 1 টো যদি জানা তেতিয়া হলে এইটো ৰং হ'ব নোৱাৰে ঠিক আছে তো অটোমেটিক্যালি আনসারটো আহি যায় যদি 1 আৰু 4 টো যদি কোনোবাই জানে বাকি যদি না জানে ঠিক আছে 1 যদি হয় মানে 1 যদি হয় তেতিয়া হলে এইটো কারেক্ট হ'ব এইটো আনসার হ'ব নোৱাৰে যদি 1 যদি জানা এইটো কারেক্ট হ'ব এইটো আনসার হ'ব নোৱাৰে যদি 2 to 4 to জানা তেতিয়া হলে এইটো কারেক্ট হবে এইটো আনসার হ'ব নোৱাৰে অটোমেটিক্যালি 3 আহি যায় ঠিক আছে তো 3 স্টেট মেঘালয় মণিপুৰ আৰু নাগালেণ্ড নাছিলে আছিল আপোনাৰ দ্যাট ইজ অৰুণাচল প্ৰদেশ মণিপুৰ এণ্ড ত্ৰিপুৰা ঠিক আছে নট মেঘালয় এণ্ড নাগালেণ্ড these are the three states who participated
তো আমাৰ এনেকৈ MCQ যিবিলাক আছে সেইবিলাক দেখাত আপোনাৰ বহুত টাফ লাগে কিন্তু যদি একচুয়ালি আপোনাৰ মাইন্ডটো কনসেন্ট্রেট কৰিব পাৰে তেতিয়াহলে এক্সামত কি হয় এইবিলাক কারেক্ট হোৱাৰ চান্সেস বহুত বেছি থাকে ঠিক আছে সব অপশন বা সকলোখিনি যিখিনি স্টেটমেন্ট আছে সকলোখিনি জানাৰ কেতিয়াবা দৰকাৰো নহয় ঠিক আছে যিখিনি আপোনাৰ মোস্ট ইম্পৰ্টেন্ট কিখি জানিলেও আপুনি থ্ৰো এলিমিনেশন টেকনিক লগাই কি কৰিব পাৰে এইটো কারেক্ট আনসার লব পাৰে ঠিক আছে তো নেক্সট কোয়েশ্চন all the Assam Vaibhav, Assam Saurabh and Assam Gaurav awardees are offered certain benefit facilities ঠিক আছে এটা অসমৰ এটা award হয় রিসেন্ট which of the following are not included in the list benefit ঠিক আছে they will get free medical treatment in government hospital and stay in paying cabin wherever available ঠিক আছে তো যদি আমি ইয়াৰ কারেক্ট আনসারটো চাও তেতিয়া হলে আপোনাৰ কি হ'ব তো ইয়াত কি খুদিছে যে অসম বৈভৱ বা অসম গৌৰৱ কিন্তু ইয়াত সবত কিন্তু এৱাৰ্ডৰ ডিফাৰেন্ট আছে বস্তুখিনি ঠিক আছে তো ইয়াত খুদিছে সিলেক্ট দ্য কারেক্ট আনসার তো ইয়াত এইটো নহয় যে দে উইল গেট ফ্ৰী মেডিকেল ট্ৰিটমেন্ট ইন গভৰ্নমেন্ট হস্পিটেল এন্ড ষ্টে ইন পেইং কেবিন হোয়ারএভার অ্যাভেলেবল এইটো আপোনাৰ অলপ এক্সট্রিম স্টেটমেন্ট যেন লাগিছে ঠিক আছে দে উইল বি প্রভাইডেড ফ্ৰী একমোডেশন ইন স্টেট গভৰ্নমেন্ট সার্কিট হাউস গেস্ট হাউস এন্ড আসাম ভৱন এইটো আপোনাৰ কারেক্ট লাগিছে ঠিক আছে তো ইয়াত কি খুদিছে সিলেক্ট দ্য কারেক্ট আনসার ঠিক আছে ঠিক আছে আৰু ইয়াত খুদিছে নট ইনক্লুডেড ইন দা লিস্ট অফ বেনিফিটস ঠিক আছে তো ইয়াত যদি আমি চাও এটু আছিলে ঠিক আছে ফ্ৰী মেডিকেল ট্ৰিটমেন্ট গভৰ্নমেন্ট হস্পিটেলৰ তাৰপিছত এটু আছিলে সার্কিট হাউস গেস্ট হাউস যদি এটু জানা তে এটু কারেক্ট হ'ব ঠিক আছে মানে 2 কারেক্ট হ'ব মানে 2 টকা অপশন কেতিয়াও আনসার হ'ব নোৱাৰে ঠিক আছে বা যদি 1 2 জানা তো 1 টকা অপশনটো কেতিয়াও আনসার হ'ব নোৱাৰে তেতিয়া 3 আৰু 4 ৰ মাজত ঠিক আছে দে উইল বি ৰেগুলাৰ ইনভাইটি ফ্ৰম ফৰ অল দা অফিচিয়েল ফাংশন এজ distinguished guests ঠিক আছে the government of Assam will provide them up to 5 lakh for medical expenses ঠিক আছে towards the treatment of critical disease তো ইয়াত যদি আমি চাও এটু invited as distinguished guests to official state function and events ঠিক আছে yes তো এটু স্টেটমেন্ট নহয় ঠিক আছে 5 lakh for medical expenses there is no provision for direct financial assistance up to 5 lakh for medical তাত যিখিনি আপোনাৰ প্ৰবলেম হ'ব বা তাত যিখিনি সেইখিনি দিয়াৰ সুবিধা আছে কিন্তু 5 লাখ যে আছে হেতু কোনো তাৰ স্টেটমেন্ট নাই সো ইয়াৰ কারেক্ট আনসারটো হ'ব ডি দ্যাট ইজ 4 ঠিক আছে নেক্সট কোয়েশ্চন আপোনাৰ কনসিডার দা ফলোইং স্টেটমেন্ট নিসাৰ ঠিক আছে নিসাৰ কি আছিল নাসা প্লাস ইসৰোৰ এটা স্যাটেলাইট আছিল তো সেইটোৰ ওপৰত কোয়েশ্চন আহিছিল দ্যাট ইজ কারেন্ট অ্যাফেয়ার্স বেসড কোয়েশ্চন হয় তো নিসাৰ ইজ এ লো আর্থ অরবিট observatory being jointly developed by ISRO and NASA ঠিক আছে এইটো আমি সকলোৱে জানো 1 কারেক্ট হয় আৰু ইয়াত কি খুদিছে কারেক্ট স্টেটমেন্ট ঠিক আছে তো 1 কারেক্ট হ'ব 1 যত নাই হেতু অটোমেটিক্যালি আউট হৈ যাব ঠিক আছে নিসাৰ ইজ এ লো আর্থ অরবিট observatory being jointly developed by ISRO and European এইটো ইউৰোপিয়ান নহয় ইয়াত অলৰেডি NASA দি দিছে ঠিক আছে তো NASA ইউৰোপিয়ানৰ নেকি NASA হল আমেৰিকাৰ ঠিক আছে সো 2 অটোমেটিক্যালি কি হৈ যাব আপোনাৰ ইনকারেক্ট হৈ যাব ঠিক আছে তো 2 ইনটু স্টেটমেন্ট আছে ইনকারেক্ট অলরেডি আৰু বেলেগত নাই তো হিমানে এটো সুবিধা নিদিব ঠিক আছে তো নেক্সট আপোনাৰ দা অবজেক্টিভ অফ নিসাৰ ইজ টু co-develop and launch a dual frequency synthetic apparatus radar on the earth observation satellite ঠিক আছে আৰু নিসাৰ is planned to be launched in 2024 ঠিক আছে এই কোৱেশ্চনটো যদি আমি চাও তেতিয়া হলে ইয়াৰ কারেক্ট আনসারটো একচুয়ালি ডি হয় ঠিক আছে কারণ 1 3 আৰু 4 সকলো স্টেটমেন্ট কারেক্ট হয় খালি এই 2 টু কারেক্ট নহয় এটো কারেক্ট হয় আপোনাৰ আৰু এটো কারেক্ট হয় ঠিক আছে এটো 2024 ত লঞ্চ কৰা হ'ব তো সে ডি ইজ দা কারেক্ট আনসার ঠিক আছে জাস্ট খালি ইউৰোপিয়ান স্পেস হেতু নাহে বাকি সকলো কি হয় ইয়াৰ কারেক্ট আনসার হয় ঠিক আছে ইয়াৰ পৰা আপোনাৰ এক্সপ্লেনেশন খিনি চাব পাৰা নেক্সট কোৱেশ্চন টু যদি চাও কনসিডার দা ফলোইং স্টেটমেন্ট আদিত্য L1 ঠিক আছে আদিত্য L1 এটো আপোনাৰ সানৰ উচৰত কি কৰা হৈছিল আপোনাৰ সেন্ড কৰা হৈছিল বাই ইন্ডিয়ান স্পেস এজেন্সি দ্যাট ইজ ISRO ঠিক আছে তো ইয়াত কি খুদিছে ইন্ডিয়াস সোলার মিশন আদিত্য L1 has been placed in hello orbit around sun earth lagrange's point ঠিক আছে তো lagrange's point L1 L2 এনেকৈ আছে তো কোনটো দিয়া হৈছিল point 1 ঠিক আছে তো ইয়াত কি খুদিছে সিলেক্ট দা কারেক্ট স্টেটমেন্ট ঠিক আছে কারেক্ট স্টেটমেন্ট খুদিছে আৰু ইয়াত আপোনাৰ কোনটো স্টেটমেন্ট কারেক্ট হ'ব হেতু আমি কি দিব লাগে আনসার দিব লাগে ঠিক আছে তো আমি যদি জানো তো এটো L1 ত দিয়া হৈছে ঠিক আছে Lagrange's pointer position of the equilibrium for a small object under the gravitational pull of two massive objective bodies yes Lagrange's point কি হয় সানৰ
ওচৰৰ কিছুমান এনেকুৱা পইণ্ট হয় L1 L2 এনেকুৱা ঠিক আছে সো দিস আর দ্য পইণ্ট এইটো কাৰেক্ট হয় देयर आर L5 देयर आर 5 Lagrange's point ঠিক আছে yes there are 5 Lagrange's point for the earth moon system also এইটো কাৰেক্ট হয় ঠিক আছে অলপ ৰবা আমি Lagrange's point খিনি চাইলো ঠিক আছে চোৱা ইয়াতে যদি সান হয় ধৰিলা লাইক সান ঠিক আছে তো देयर आर 5 Lagrange's point ঠিক আছে এটা আপোনাৰ এনেকুৱা পজিশন আহিব ইয়াতে ধৰিলো আৰ্থ হল ঠিক আছে দিস ইজ আৰ্থ ঠিক আছে তো देयर आर 5 Lagrange's point ঠিক আছে ৰবা 1 মিনিট এটো হল আৰ্থ দিস ইজ আৰ্থ ঠিক আছে তো Lagrange's point বিলাক কত হ'ব আপোনাৰ এই সান আৰু আৰ্থৰ একদম আৰ্থৰ ওচৰত ইয়াতে এটা হ'ব L1 ঠিক আছে তাৰ পিছত আপোনাৰ L2 জুটটো যদি চাও তেতিয়া হলে ইয়াতে হ'ব L2 ঠিক আছে L3 কি হ'ব আপোনাৰ ইয়াতে হ'ব L4 আপোনাৰ আমি যদি চাও L4 ইয়াতে হ'ব আৰু L5 ইয়াতে হ'ব ঠিক আছে দিস আর দা তো ইয়াত যিকোনো এটা আমি কি কৰিব পাৰো প্লেস কৰিব পাৰো তো আমি কত প্লেস কৰিছো ইয়াতে L1 ত ঠিক আছে সো ইয়াৰ কারেক্ট আনসার তো হ'ব আপোনাৰ that is D all 4 statement is correct ঠিক আছে নেক্সট কোয়েশ্চন ইন ইন্টারিম ইউনিয়ন বাজেট ঠিক আছে সেই সময়ত আপোনাৰ ইন্টারিম বাজেট আহিছিল কাৰণ 2024 ত আপোনাৰ জেনারেল ইলেকশন হৈছিল ঠিক আছে তো সেই কাৰণে এটো কারেন্ট অ্যাফেয়ার্সৰ পৰা আহিছিল the finance minister mentioned 4 specific group of population to focus on which of the following are not in the list ঠিক আছে চাৰিটা স্পেসিফিক গ্ৰুপক কি কৰিব লাগে ফোকাস কৰিব লাগে ঠিক আছে আৰু তলৰ কোনটো সেই গ্ৰুপৰ পাৰ্ট নহয় ঠিক আছে তো ইয়াতে আপোনাৰ পুৱাৰ women so entrepreneur উপৰত কোনবা ফোকাস কৰিব নেকি স্পেশাল ফোকাস নকৰে আৰু সেই সময় ইলেকশন ইয়াৰ হয় ঠিক আছে যত লার্জ নাম্বার অফ পপুলেশন আছে হেতুকে ফোকাস কৰা হ'ব তো entrepreneur ইয়াৰ কারেক্ট আনসার নহয় ঠিক আছে তো which of the following not in the list that is 3 so 3 কত আহিব C তো C is the correct answer ঠিক আছে তো entrepreneur not included ঠিক আছে স্পেসিফিক্যালি বাকি সকলো কি কৰা হৈছে কি ফোকাস গ্ৰুপত ৰখা হৈছে ঠিক আছে বা কি ফোকাস গ্ৰুপ ফৰ গভৰ্নমেন্টৰ যিবিলাক ডেভেলপমেন্ট আৰু সাপোর্ট এক্টিভিটি হ'ব তাৰ কাৰণে ঠিক আছে নেক্সট যদি চাও কোয়েশ্চন টু 19 কনসিডার দা ফলোইং স্টেটমেন্ট ঠিক আছে ইন কম্পিউটার parlance a cookie is a miscellaneous computer virus ঠিক আছে হেডো স্টেটমেন্ট তাৰ পিছত ইন কম্পিউটার parlance a cookie is a small piece of text sent by a website to the internet browser ঠিক আছে তো ইয়াৰ কি আনসার হ'ব ইয়াৰ স্টেটমেন্ট খিনি পঢ়া ঠিক আছে তো ইন্টারনেট কুকিজ আর ইউজড বাই ব্যাংকিং ওয়েবসাইট অনলি ঠিক আছে সো যদি আমি চাও ইটস এক্সট্রিম স্টেটমেন্ট ব্যাংকিং ওয়েবসাইট অনলি ঠিক আছে এক্সট্রিম স্টেটমেন্ট রং হোৱাৰ চান্সেস থাকে তো ইয়াত কি খুদিছে কারেক্ট স্টেটমেন্ট তো 3 আপোনাৰ রং হোৱাৰ চান্সেস আছে ঠিক আছে তো 3 রং হলে এটো নহব ঠিক আছে দিস ইজ এ তো পিছত চোৱা আপোনাৰ ইন্টারনেট কুকিজ হেল্প দা ওয়েবসাইট টু রিমেম্বার দা ক্লায়েন্ট ভিজিট টু ওয়েবসাইট ঠিক আছে আমি এইবিলাক অন কৰি ৰাখিলে কি হয় আমাৰ এই প্ৰিভিয়াস এক্টিভিটি খিনি ব্রাউজারে বা যিবিলাক আছে সেইবিলাকে ধৰি ৰাখিব পাৰে সো এটো কি হয় কারেক্ট হয় ঠিক আছে তো 4 ইজ দা কারেক্ট তো 4 কারেক্ট হলে যদি 4 টু জানা তেতিয়া হলে মানে অটোমেটিক্যালি 2 টু কারেক্ট হ'ব আৰু ঠিক আছে তো 4 কারেক্ট আপোনাৰ 2 কারেক্ট হ'ব আৰু ইন কম্পিউটার এটো কম্পিউটার ভাইরাস নহয় ঠিক আছে তো 1 statement is incorrect ঠিক আছে a cookie is not a miscellaneous computer virus it's a harmless data file used by website ঠিক আছে এটো আমাৰ কম্পিউটার সফটওয়্যার ব্রাউজার বিলাকত থাকে এটো ভাইরাস নহয় ঠিক আছে তো 1 টু রং 1 রং হ'ব ঠিক আছে আৰু 2 টু আপোনাৰ কি আছে কারেক্ট আছে ঠিক আছে আৰু 4 ও কারেক্ট হয় তো ইয়াৰ আনসার কি হ'ব ডি হ'ব নেক্সট কোয়েশ্চন what is are the factor that have promoted the colonial rulers to initiate jute cultivation ব্ৰহ্মপুত্ৰ ভ্যালি সোয়া জুটৰ কাৰণে যদি এগ্ৰিকালচাৰ চ্যাপ্টাৰটো পঢ়িছা জুটৰ কাৰণে কি হৰ প্ৰয়োজন হয় আপোনাৰ হট হিউমিড ক্লাইমেট এন্ড ভেৰি হেভি ৰেইনফল ঠিক আছে
তো হট হিউমিড ক্লাইমেট এন্ড ভেরি হেভি ৰেইনফল ইজ কত আছে আপোনাৰ দ্যাট ইজ আমাৰ অসমতো আছে ঠিক আছে বাংগালতো আছে ঠিক আছে ওয়েট কাল্টিভেশন লাগে এই বাংগালত ইয়াতে আছে ঠিক আছে তাৰপিছত অসমতো আছে কাৰণ অসমত ব্ৰহ্মপুত্ৰ তো স্যাচুরেশন অফ ল্যান্ড সুইটেবল ফর জুট ইন বেঙ্গল ঠিক আছে এইটো কারেক্ট হয় হাই ডিমান্ড অফ জুট ইন দ্য ওয়ার্ল্ড মার্কেট ঠিক আছে সেই সময়ত আপোনাৰ মেইনলি যিবিলাক হিমান প্লাষ্টিক নাছিলে তো যিবিলাক জুটৰ বেগ আছিলে সেইবিলাকৰ কি আছিলে বহুত এটা কি আছিলে ডিমান্ড আছিলে ঠিক আছে abundant labor supply in ব্ৰহ্মপুত্ৰ ভ্যালি সেইটো প্ৰবলেম কাৰণ সেই সময়ত আমি যদি হিষ্ট্ৰি পঢ়িছো তেতিয়া হলে ব্ৰিটিছে যেতিয়া ইয়াত টি গাৰ্ডেন ষ্টাৰ্ট কৰিছিলে তেতিয়া কৰ্পোৰেট লেবাৰ আনিছিলে আপোনাৰ ছোটা নাগপুৰ প্লেটু ঠিক আছে ইয়াৰ পৰা লেবাৰ আনিছিলে যেতিয়া আপোনাৰ ইয়াতে জুট কাল্টিভেশন কৰা হৈছিল তেতিয়া আপোনাৰ ময়মনসিং বাংলাদেশৰ ডিস্ট্ৰিক্টৰ পৰা নগাঁও মৰিগাঁও কি অনা হৈছিলে লেবাৰ অনা হৈছিলে তো abundant labor supply নাছিলে ঠিক আছে সো দিস ইজ টু বি ৰং এই থ্ৰী স্টেটমেন্টটো কি হ'ব ৰং হ'ব আৰু ইয়াত কি খুদিছে আপোনাৰ are factor that have promoted তো ইয়াত আপোনাৰ 3 to নহব বাকি 1 and 2 কি হ'ব ইয়াৰ কারেক্ট আনসার হ'ব ঠিক আছে তো 20 এর কারেক্ট আনসার কি হ'ব আপোনাৰ that is C ঠিক আছে 1 and 2 this is going to be wrong তো কিছুমান আমি কমন সেন্স লগাব লাগে সেইবিলাক আনসার খিনি দিবৰ কাৰণে ঠিক আছে labor was actually limited in the Brahmaputra valley at that time ঠিক আছে এইটো মেজৰ ফ্যাক্টৰ নহয় The next question, which of the following characteristic make a braided river different from meandering river of similar discharge? ঠিক আছে তো meandering মানে কি meandering মানে হল river এটা এনেকা গৈ আছে ঠিক আছে this is called meandering ঠিক আছে আৰু braided river মানে কি river এটা এনেকা গৈ আছে কিন্তু ইয়াৰ ভিতৰত বহুতো সৰু চৰ চাপৰি ঠিক আছে সেইবিলাক আইল্যান্ড বাৰ সেইবিলাক কি হৈছে প্ৰস্তুত হৈছে that is called braided channel ঠিক আছে riverৰ actual channel to river actually ইফালে গৈ আছে ইফালে ঠিক আছে actually ইফালে গৈ আছে এনেকুৱা this is called braided channel ব্ৰহ্মপুত্ৰ লাষ্টৰ ফালত বহুত বেছি braided হৈ যায় আৰু এইবিলাক কি বুলি কোৱা হয় সৰ সাপৰিজ বুলি কোৱা হয় তাত মানুহে গৈ কাল্টিভেশন কৰে ঠিক আছে ফ্ৰুইটস এন্ড ভেজিটেবল তো ইয়াত কি ডিফাৰেন্স মানে ইয়াত কি সুধিছে which of the following characteristic make a braided river different from a meandering wider and shallow ঠিক আছে make a braided river different কৰে আপোনাৰ meandering river তো কি হয় আপোনাৰ wider and shallow ঠিক আছে কোনটো wider হয় আপোনাৰ কোনটো wider হয় ঠিক আছে তো ইয়াত যদি আমি চাও yes যেটো braided channel হয় হেতু বহুত ডাঙৰ হয় wider কিন্তু shallow ঠিক আছে ডাঙৰ কিন্তু হেফালে shallow transport high sediment load yes কাৰণ বহুত বেছি sediment আনাৰ কাৰণে এইবিলাক sandbar ক্ৰিয়েট কৰে ঠিক আছে this is also to be correct ঠিক আছে এইটো কারেক্ট হয় আপোনাৰ ঠিক আছে তাৰপিছত আপোনাৰ সৰি erode river banks rapidly তো ইফালে যেতিয়া গতি স্টার্ট কৰে ইয়াতে যেতিয়া স্যান্ড ডিপোজিট কৰে তো ইফালে কি কৰে erode কৰে ঠিক আছে this is also be correct ঠিক আছে কিন্তু ডিপাৰ টু নহয় এইটো বেছি ডিপাৰ হয় এইটো ডিপাৰ নহয় ডিপাৰ নোহোৱাৰ কাৰণে এইবিলাক কি আমাৰ লোৱাৰ আসামত বা বাংলাদেশত কি হয় বহুত বেছি এনেকুৱা আপোনাৰ স্যান্ডবাৰ এইবিলাক ক্ৰিয়েট কৰে তো ডিপাৰ নহয় ঠিক আছে সো 4 নহব বাকি সব কি হ'ব ডিফারেন্স হ'ব আপোনাৰ that is from braided channel to from meandering channel to braided etu hol braided to braided channel to yeah correct answer to hobo that is 21 correct answer to hobo that is A 1 2 and 3 not 4 ঠিক আছে next question আপোনাৰ 4 to নহয় ঠিক আছে next question hobo আপোনাৰ in which of the following satra in Assam the religious head Kshatriyadikar is elected ঠিক আছে তো এখনো ক্ষেত্ৰ আছে যত ইলেক্ট কৰা হয় আপোনাৰ Kshatriyadikar that is বৰপেটা ক্ষেত্ৰ ঠিক আছে তো ইয়াৰ কারেক্ট আনসার হ'ব ডি বাকি আপোনাৰ কনভেনশনাল মেথড হয় ঠিক আছে আউনিয়াটি দক্ষিণ পাট কমলাবাৰী আৰু বৰপেটা তো ইয়াৰ কারেক্ট আনসার হ'ব বৰপেটা ডি ঠিক আছে তো এইবিলাক আপোনাৰ যদি আমি চাও বৰপেটা ক্ষেত্ৰ following democratic tradition in which religious head Kshatriyadikar is elected by the following followers and monks in contrast Auniyati Dakshinpat and Kamalabari Kshatras belong to the Udasin or Brahmachari order ঠিক আছে where the Kshatriyadikar is hereditary এজনৰ পিছত আৰু এজন সেই আপোনাৰ বংশৰ কি হয় তেও কি হয় সাকসেসৰ হিচাপে আপোনাৰ তেও সেই পোষ্টটো গ্ৰহণ কৰে ঠিক আছে বাট নট ইলেকশন কিন্তু বৰপেটা ক্ষেত্ৰত কি হয় ইলেকশন হৈ Kshatriyadikar কি কৰা হয় সিলেক্ট কৰা হয় তো ইয়াৰ কারেক্ট আনসার হ'ব বৰপেটা ক্ষেত্ৰ next question as per the tripartite memorandum of settlement signed between government of India government of Assam ঠিক আছে তো এটু কোনটো আমি অসম একৰ্ডৰ কথা কৈছো government of India government of Assam
আৰু উলফা ঠিক আছে সৰি এইটো বেলেগ এইটো নহয় সেইটো আপোনাৰ আসু হ'ব যদি অসম একৰ্ড হয় ঠিক আছে তো 29 ডিসেম্বৰ 2033 which of the following will not be set up in Assam কি অসমত সেট আপ কৰা নহব ঠিক আছে আৰু কি সেট আপ কৰা হ'ব তো আমি সকলোৱে জানো যে আইআইএম আমাৰ অসমত সেট আপ কৰা হ'ব ঠিক আছে তো ইয়াৰ আইআইএম টো কাৰেক্ট হ'ব ঠিক আছে 23 সেই সময়ত আৰু যদি নিউজটো চাইছা তেতিয়া হলে তো আইআইএম কাৰেক্ট হ'ব স্কুল অফ প্ল্যানিং এন্ড আৰ্কিটেকচাৰ এইটো হ'ব ইন্ডিয়ান ইনষ্টিটিউট অফ সায়েন্স আইআইএসসি যেটো আছে বৰ্তমান বেংগলুৰুত এখন আছে সেইটো এস্টাবলিশ নহব ঠিক আছে আৰু আইজাৰখন হ'ব ঠিক আছে ইন্ডিয়ান ইনষ্টিটিউট অফ সায়েন্স এডুকেশ্যন এন্ড ৰিসাৰ্চ ঠিক আছে এই তিনটা হ'ব এইটো নহব তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব সি ঠিক আছে এইটো এক্সাক্ট আৰু যদি কোনোবাই সেই একৰ্ডটো পঢ়িছে ঠিক আছে বা সেই ঠিক আছে সেইটো যদি পঢ়িছে তেতিয়া হলে আইআইএসসি নহব বাকি তিনিখন কি কৰা হ'ব সেটআপ কৰা হ'ব ঠিক আছে তো ইয়াৰ কাৰেক্ট আনসাৰটো হ'ব আপোনাৰ that is IISc will not be set up next question আপোনাৰ 24 match the following books with authors ঠিক আছে তো a comprehensive history of Assam ঠিক আছে এটো কোনে লিখিছিলে a comprehensive history of Assam that is স্বৰ্ণলতা বৰুৱা এসএল বৰুৱা বুলি কোৱা হয় এটা ইম্পৰ্টেন্ট হিষ্ট্ৰি বুক যিখন ময়ো ফলো কৰো ঠিক আছে স্বৰ্ণলতা বৰুৱা মানে এসএল বৰুৱা বুলি মেইনলি কোৱা হয় তো এ যদি 4 হয় তেতিয়া হলে আনসাৰ এটো উলাই যাব ৰেইছৰ পৰা আৰু এটো উলাই যাব ঠিক আছে এই দুটা থাকিব স্বৰ্ণলতা বৰুৱা এসএল বৰুৱা এক কম্প্ৰিহেনসিভ হিষ্ট্ৰি অফ আসাম ঠিক আছে অসমীয়া মানুহৰ ইতিহাস এটো জানিব লাগে ঠিক আছে তো এইটো যদি জানা তেতিয়া হলে অসমীয়া মানুহৰ ইতিহাস কোনে লিখিছিলে ডক্টৰ নগেন শইকীয়া ঠিক আছে তো D3 হৈ যাব তো D3 হলে ইয়াত D3 ইয়াত কিন্তু D2 ঠিক আছে তো কারেক্ট আনসার কি হ'ব আপোনাৰ 24 ৰ কারেক্ট আনসারটো হ'ব that is sorry ইয়াতে মোৰ কিবা এটা খেলিমেলি লাগিছে A4 ঠিক আছে তো এটো ওলাই যাব সরি A4 yes this one ঠিক আছে A4 এই দুটা তো তাৰ পিছত আপোনাৰ যদি আমি চাও D3 ইয়াতো আছে এই ইয়াত এটো D3 ঠিক আছে সো this is the correct answer এটো নহব ঠিক আছে কাৰণ ইয়াত D2 আছে সো this is the correct answer D is the correct answer B1 হ'ব আপোনাৰ the quest for modern Assam অৰূপজ্যোতি শইকীয়া the Ahom ঠিক আছে re-imagine history হেতু আপোনাৰ C that is কোনে লিখিছিলে হেতু আপনার C2 হ'ব 2 অরূপ কুমার দত্ত ঠিক আছে তো কারেক্ট আনসার ইজ ডি দুটা জানিলে আনসারটো ওলাই আহে ঠিক আছে তো ইয়াত চাব পাৰে এ কম্প্ৰিহেনসিভ হিষ্ট্ৰি অফ আসাম স্বৰ্ণলতা বৰুৱা এসএল বৰুৱা বুলি কোৱা হয় দ্য কোয়েস্ট ফৰ মডাৰ্ণ আসাম অৰূপজ্যোতি শইকীয়া দ্য আহোম এ ৰি-ইমাজিন হিষ্ট্ৰি বাই অৰূপ কুমাৰ দত্ত অসমীয়া মানুহৰ ইতিহাস বাই ডক্টৰ নগেন শইকীয়া Next, আজি last question, আজি আমি 25 question হে discuss কৰিম ঠিক আছে তো with reference the চৰাইদেউ মৈদাম ঠিক আছে চৰাইদেউ মৈদাম সেই সময়ত আপোনাৰ ইউনেস্কো ওয়ার্ল্ড হেৰিটেজ সাইটত লিষ্টত সোমাইছিলে ইউনেস্কো এ আপোনাৰ ওয়ার্ল্ড হেৰিটেজ সাইট যদি আমি চাও ঠিক আছে তো তিনটা ক্লাছত দিয়ে এটা হল কালচারাল এটা হল আপোনাৰ ন্যাচারাল এটা হল মিক্সড ঠিক আছে around 44 নে 43 খন ইউনেস্কো ওয়ার্ল্ড হেৰিটেজ সাইট আছে তো কালচারালত ৰিসেন্টলি আমাৰ আহোম চৰাইদেউ মৈদামখনক এড কৰিছে ঠিক আছে আৰু নেচাৰত অলৰেডি দুখন আছে কাজিৰঙা নেশনেল পাৰ্ক এণ্ড মানাস নেশনেল পাৰ্ক তো অসমত তিনিখন আউট অফ 43 টোটাল ইন ইন্ডিয়া তিনিখন কি আছে আপোনাৰ ইউনেস্কো ওয়ার্ল্ড হেৰিটেজ সাইট আছে দুখন নেচাৰাল এখন কালচাৰাল ঠিক আছে তো চৰাইদেউ মৈদাম কি আছে ইয়াত these are mount contain the remains of the royalty of Burman dynasty তো Burman dynasty নহয় এটো আহোম dynasty আছিল ঠিক আছে চৰাইদেউ মৈদাম আপোনাৰ related to Ahom dynasty so first statement to কি হয় আপনার incorrect হৈ যায় ঠিক আছে তো first statement is incorrect তো one incorrect হলে ইয়াত এটো incorrect হ'ব এটো incorrect হ'ব এটো automatically answer to আহি গল আৰু ঠিক আছে they are located along the foothills of Patkai range yes নাগালেণ্ডৰ ওচৰত আপোনাৰ চৰাইদেউ ডিস্ট্ৰিক্টত আছে চৰাইদেউ is now UNESCO world heritage site সেই সময়ত actually নাছিলে সেই কাৰণে সেই সময়ত এটো statement wrong আছিলে ঠিক আছে the first king who was buried after the death here was স্বৰ্গদেউ গদাধৰ সিংহ actually গদাধৰ সিংহ নহয় first king asile apunar that is
সুকাফা আছিলে সুকাফা ঠিক আছে সুকাফা ফাউন্ডার তেওঁ কি কৰা হৈছিলে বাৰেক তো এইটো কি হয় আপোনাৰ ৰং হয় তো সি ইজ দ্য কাৰেক্ট আনসার ঠিক আছে সি কি হ'ব ইয়াৰ কাৰেক্ট আনসার হ'ব বাকি সব ৰং হয় ঠিক আছে এইটো আপোনাৰ সেই সময়ত নাছিলে ঠিক আছে বৰ্তমান এইটো কাৰেক্ট এতিয়া যদি আহিলে কোৱেশ্চনটো হয় তেতিয়া কারেক্ট আনসার হলো 2 3 ঠিক আছে 2 3 তো ইয়াত অপশনই নাই 2 লগত আৰু 3 আহি গলে হলে কিন্তু সেই সময়ত আপোনাৰ 2 কারেক্ট আনসার আছিল ঠিক আছে তো ইয়াত আমাৰ আজিৰ এই 25টা কোৱেশ্চন আমি কি কৰিলো ডিসকাস কৰিলো নেক্সট ক্লাছত আমি বাকিখিনি কি কৰিম ডিসকাস কৰিম পার্ট 2 ঠিক আছে থ্যাংক ইউ এভরিওয়ান আৰু ষ্টে টিউন আমি সকলোখিনি এনেকুৱা পার্ট হিচাপত আপোনালোকৰ কাৰণে লৈ আহিম থ্যাংক ইউ এভরিওয়ান আৰু বিলো ডেসক্ৰিপশনত আপোনাৰ গ্ৰুপৰ লিংক আছে তাত ক্লিক কৰি আমাৰ গ্ৰুপত জয়েন হ'ব পাৰে যত আমি টেলিগ্ৰাম গ্ৰুপত এই পিডিএফ খিনি পাই যাব ঠিক আছে আৰু হোৱাটসঅ্যাপ গ্ৰুপত আপোনালোকে নটিফিকেশন আপডেট খিনি পাই যাব